চকুমুদি কাহানি উজুমি চাব নোৱাৰিলে হেতেন নিভাজ ৰদৰ বব চাবন, উপলা পৃথিৱীত উপলা আকাশে বোলাই থাকিলেহেঁতেন পৰাজিত সৈনিকৰ শাৰী শাৰী মৃতদেহত যাদুৰ দণ্ড। কবিতা আছে বাবেই জোনৰ কথাই নকওঁ, ইমান দিন বেলিটোৱে পোহৰাই আছে আমাৰ পৃথিৱী, তুমি মোক দেখিছা মই তোমাক। মিক্স কৰি পেলাই যিটো ডাৰ্ক আহিব সেইটো ইউজ কৰিবা, ডোণ্ট ইউজ ডাইৰেক্ট ব্লেক কালাৰ অন কালাৰ পেইণ্টিং, অ'কে? ব্লেক ইউজ ফৰ অনলি ব্লেক এণ্ড হোৱাইট পেইণ্টিং, কালাৰত তুমি কেতিয়াও ব্লেক কালাৰ ইউজ নকৰিব। যদি কালাৰ কৰিব বিচাৰিছা ব্লেক কালাৰটো পেলাই দিবা, সেইটো থৈ দিবা, গম পালা? ইট মেক্স ভেৰি ডাল, তোমাৰ ছবি ডাল হৈ গৈছে। তুমি ইয়াত ৰঙা নীলা আৰু সেউজীয়া মিক্স কৰি পেলাই, ৰঙা নীলা সেউজীয়া আৰু ব্ৰাউনটো মিক্স কৰি পেলাই যিটো ডাৰ্ক আছে সেইটো ইউজ কৰা। চবকে কৈছোঁ দেই, ডোণ্ট ইউজ ডাইৰেক্ট ব্লেক অন ইয়ৰ কালাৰ পেইণ্টিং, মিক্স কৰা হয়।
সুতরাং অথবা মানুষের পরিচয়।